नमस्कार बंधु बान्धवीসকল स्वागतम জানাইছো আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকলৈ লৈ আহিছো যে অসমৰ মানুহৰ বাবে এটা খবৰ, এটা ভাল খবৰ। এতিয়াৰে পৰা আপোনালোকে ঘৰত বহি বহি বনাব পাৰিব আয়ুষ্মান ভাৰত কাৰ্ড। বন্ধু বান্ধৱীসকল এই আয়ুষ্মান ভাৰত কাৰ্ডখন সকলোৰ বাবে অতি জৰুৰী, কিয়নো এই কাৰ্ডখন থাকিলে আপুনি 5 লাখ টকা পৰ্যন্ত সাহায্য পাব চৰকাৰৰ পৰা, যদি আপোনাৰ কোনো ডাঙৰ বেমাৰ আজাৰ হয়। তো বন্ধু বান্ধৱীসকল एक खुखबरटो হৈছে যে এই কাৰ্ডখন এতিয়াৰ পৰা আপোনালোকে ঘৰত বহি বহি বনাব পাৰিব। প্ৰথমে সেলফ ৰেজিষ্ট্ৰেচন কৰিব লাগিব, তাৰ পিছত কাৰ্ড এপ্লাই কৰিব লাগিব, তাৰ পিছত কাৰ্ডটো ডাউনলোড কৰিব লাগিব। আৰু যদি সেই কাৰ্ডখন থাকে আপোনালোকৰ হাতত, যদি আপোনাৰ কিবা ডাঙৰ বেমাৰ হয় তেতিয়া হলে আপুনি 5 লাখ টকা পৰ্যন্ত চৰকাৰৰ পৰা সাহায্য পাব। তো বন্ধু বান্ধৱীসকল এই কামখিনি কেনেকৈ কৰিব খবিখে আজি আমাৰ এই ভিডিওটোত আমি আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে মই প্ৰতি ভিডিওৰ দৰে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছো, যদি এতিয়ালৈকে এই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে আমাৰ এই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিও আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নোটিফিকেশন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল বলক পলম নকৰাকৈ আমি ভিডিওটো আৰম্ভ কৰো। বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিওটো হৈছে যে অসমৰ মানুহৰ বাবে এটা খুখবৰ, এটা ভাল খবৰ। এতিয়াৰে পৰা ঘৰত বহি বহি আপোনালোকে বনাব পাৰিব আয়ুষ্মান ভাৰত কাৰ্ড। তো বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিওটোত আমি আপোনালোকক দেখুৱাম যে সেই কাৰ্ডখনৰ বাবে কেনেকৈ আপোনালোকে সেলফ ৰেজিষ্ট্ৰেচন কৰিব, কেনেকৈ এপ্লাই কৰিব, কেনেকৈ ডাউনলোড কৰিব। বন্ধু বান্ধৱীসকল প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। মই মোৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিছো আৰু ওপেন কৰাৰ পিছত সাৰ্চ বক্সত টাইপ কৰিব আপোনালোকে setu.pmjay.gov.in/setu/ এটো সাৰ্চ কৰাৰ লগে লগে এনেকুৱা এখন পেজ আপোনালোকৰ সন্মুখত ওলাই আহিব। এই যেটো পেজ আপোনালোকে আমাৰ স্ক্ৰিনত দেখা পাইছে এনেকৈ এখন পেজ আপোনালোকৰ সন্মুখত ওলাই আহিব। আৰু ওলাই অহাৰ পিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত সাকচন ইয়াত বন্ধু বান্ধৱীসকল তিনিটা অপচন দেখা পাব। হাউ টু গেট আয়ুষ্মান কাৰ্ড, কেনেকৈ আপোনালোকে আয়ুষ্মান কাৰ্ড পাব। প্ৰথমে আপোনালোকে কি কৰিব লাগিব, ৰেজিষ্টাৰ ইয়োৰ সেলফ এণ্ড সাৰ্চ বেনিফিশিয়াৰি ৰেজিষ্টাৰ। প্ৰথমে সেলফ ৰেজিষ্ট্ৰেচন কৰিব লাগিব। তাৰ পিছত approved do you eKYC and wait for approved eKYC। প্রথমে সেলফ রেজিস্ট্রেশন কৰিব লাগিব, তাৰ পিছত eKYC কৰিব লাগিব আৰু তাৰ পিছত বন্ধুবান্ধৱীসকল ডাউনলোড ইয়োৰ আয়ুষ্মান কাৰ্ড, তাৰ পিছত ডাউনলোড কৰিব লাগিব। তো বন্ধুবান্ধৱীসকল আজি মই আমাৰ এই ভিডিওটোত অনলি ৰেজিষ্ট্ৰেশন কেনেকৈ কৰিব সেই বিষয়ে আজি আমি আমাৰ এই ভিডিওটো দেখুৱাম, কিয়নো সব একেলগে দেখাব নোৱাৰিম, বহুত দীঘল ভিডিও হৈ যাব। সেই কাৰণে আমি আজি কেনেকৈ ৰেজিষ্ট্ৰেশন কৰিব সেইটো আমি দেখুৱাই আছো। আমি অন্য এটা ভিডিওত কেনেকৈ আপোনালোকে eKYC কৰিব, কেনেকৈ আয়ুষ্মান কাৰ্ড ডাউনলোড কৰিব, তাৰ পিছত কি কৰিব লাগিব গোটেইখিনি বেলেগ ভিডিওত দেখুৱাম। আজি আমি ৰেজিষ্ট্ৰেশন কেনেকৈ কৰিব লাগে সেই বিষয়টো দেখুৱাই আছো। প্ৰথমে আপোনালোকে ইয়াত ক্লিক কৰিব। ইয়াত প্ৰথম যেটো অপচন দেখা পাইছে হাউ টু গেট আয়ুষ্মান কাৰ্ড, তাৰ তলত দেখা পাইছে ৰেজিষ্টাৰ ইয়োৰ সেলফ এণ্ড সাৰ্চ বেনিফিশিয়াৰি। ৰেজিষ্টাৰৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধু বান্ধৱীসকল এনেকুৱা পেজ আপোনালোকৰ সন্মুখত ওলাই আহিব। ইয়াত সব কি দেখুৱাইছে, মোবাইল নম্বৰ, আধাৰ নম্বৰ। ইয়াত আপোনালোকৰ দুটা বস্তু কম্পালসৰি লাগিব, মোবাইল নম্বৰ আৰু আধাৰ নম্বৰটো লাগিব। মই মোৰ মোবাইল নম্বৰটো মাৰি আছো। তাৰ পিছত বন্ধু বান্ধৱীসকল ইয়াত আধাৰ নম্বৰটো মাৰিব। মই মোৰ আধাৰ নম্বৰটো মাৰিছো। ইয়াত সব বন্ধু বান্ধৱীসকল সাইডত দেখা পাইছে আপোনালোকে সাবমিট বটম, এই সাবমিট বটমত ক্লিক কৰি দিব। মই ক্লিক কৰি আছো। ক্লিক কৰাৰ পিছত এনেকুৱা সন্মুখত ওলাই আহিব বন্ধু বান্ধৱীসকল আৰু এই লেফট সাইডত এটা বক্স দেখা পাইছে, তাত ৰাইট মাৰ্কটো লগাই দিব আৰু তাৰ পিছত এনেকুৱা অকেত ক্লিক কৰি দিব লাগিব। OTP2 আহাৰ পিছত মোৰ OTP2 আহিছে, মই OTP2 মাৰি দিছো। তেতিয়া ভ্যালিডত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত বন্ধু বান্ধৱীসকল অলপ সময় লোডিং ল'ব। ইয়াত দেখুৱাইছে বন্ধু KYC has been verified and successful। एतिया ओके बटन क्लिक करिबो आको लोडिंग लबो या सब बंधु बान्धवी सकल आपनलोकर खन्मुखत मोर पूरा डिटेल्स तो उलाय आही परिसे ए सब मोर फोटो सटो सब आही परिसे एतिया बंधु बान्धवी सकल आपनलोके यात की कइसे कम्युनिकेशन एड्रेस डिटेल्स एतिया आपनलोके मोर आधार कार्डर जेतु एड्रेस आसे सब यात खन्मुखत आही गइसे एतिया आपनलोके तलफाल स्क्रॉल डाउन करार पिছত यात सगटा वस्तु देखुवाइसे कम्युनिकेशन एड्रेस डिटेल्स जदि आपनलोकर आधार कार्डर डिटेल्स तो राखिब बिचारे एड्रेस तो তেতিয়া হলে ইয়াত এই যেটো বক্স দেখা পাইছে বক্সৰ ওপৰত ক্লিক কৰক ক্লিক কৰিলে আপোনালোকৰ সেম এড্ৰেছ তো ইয়াতে আহি বহি যাব তাৰ পিছত বন্ধুসকল তলফালে স্ক্ৰল ডাউন কৰিব তাৰ পিছত চাওক ইয়াত দেখুৱাইছে এপ্লিকেশন টাইপৰ ওপৰত সিলেক্ট কৰিব লাগে মই সিলেক্ট কৰি আছো আপোনালোকে ইয়াত চাওক দুটা অপশন দেখুৱাইছে BIS 20 जीटो देखुवाइसे यार उपरत क्लिक करिबो মই কৰিছো অলপ সময় লোডিং লব এটো সিলেক্ট হল তাৰ পিছত ৰুল টু আকৌ সিলেক্ট কৰিব লাগিব মই সিলেক্ট কৰি আছো ইয়াত আপোনালোকে এজেন্সি এডমিন বহুত কিবা কিবি অপচন আছে মই CSC ইউজাৰ জিটু এজেন্সি এডমিনস টু মই ক্লিক কৰি আছো तो क्लिक करिलु तार पिছত এই প্ৰাইভেটত ক্লিক কৰিব লাগিব আকৌ তাৰ পিছত ক্ৰিয়েটত ক্লিক কৰিব অলপ সময় লোডিং লব এড্ৰেছটো সেভ কৰিব দিছে মই সেভ কৰি লৈছো तार पिছত ओके बटमत क्लिक কৰি দিব এসক বন্ধু বান্ধবী সকল আপোনালোকে ইউজাৰ মেনেজমেন্টত সেল্ফ ৰেজিষ্ট্ৰেচন আয়ুষ্মান মেন্ত্ৰা ৰেজিষ্ট্ৰেচন তাৰ পিছত এপ্ৰুভ লগইন আয়ুষ্মান মেন্ত্ৰা লগইন এতিয়া আপোনালোকৰ হেৰি হৈ গল ৰেজিষ্ট্ৰেচনটো হৈ গল এতিয়া কক তো বন্ধু বান্ধবী সকল আজিলৈ ইমানে যদি আপোনালোকে ভাল পায় তেতিয়াহলে আপোনালোকৰ বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছো যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ ইমানেই থ্যাংক ইউ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে